অশনি সংকেত ভূমিকম্পৰ সৰ্বোচ্চ বিপজ্জনক জ'নত ভাৰতৰ বহু অঞ্চল ভূতাত্ত্বিক অধ্যয়নৰ পৰা পোহৰলৈ আহিছে ভয়ংকৰ বিপদৰ শংকা হিমালয়ৰ পাদদেশীয় অঞ্চলৰ বাবে আহিছে এক ডাঙৰ বাৰ্তা ভাৰতে শেহতীয়াকৈ মুকলি কৰা নতুন ভূমিকম্পীয় মানচিত্ৰ অনুসৰি হিমালয়ৰ পাদদেশীয় অঞ্চলসমূহত অতি বেছি ভূমিকম্প প্ৰৱণ অঞ্চলত পৰিছে ভাৰতৰ বহু অঞ্চল ভূমিকম্পৰ ক্ষেত্ৰত সৰ্বোচ্চ বিপজ্জনক অঞ্চলত অন্তৰ্ভুক্ত হৈছে এছিয়া উপমহাদেশত ভূমিকম্পৰ ক্ষেত্ৰত নতুনকৈ অন্তৰ্ভুক্ত হৈছে সেচমিক জ'ন ষষ্ঠ ভূতাত্ত্বিক অধ্যয়নৰ পৰা পোহৰলৈ অহা এই তথ্যই অনাগত দিনত ভয়ংকৰ বিপদৰ শংকা বহন কৰিছে নতুনকৈ পোৱা অধ্যয়নত হিমালয়ৰ পাদদেশত থকা ভাৰতীয় অঞ্চলসমূহত ভূমিকম্পৰ প্ৰৱণতা 59% পৰা 61% বুলি প্ৰকাশ কৰিছে ভাৰতৰ বহু অঞ্চল মধ্যমীয়াৰ পৰা উচ্চ পৰ্যায়ৰ ভূমিকম্প প্ৰৱণ অঞ্চলত পৰিছে অৰ্থাৎ হিমালয়ৰ পাদদেশীয় অঞ্চলসমূহত এতিয়াৰে পৰা যিকোনো ভয়ংকৰ পৰিস্থিতিৰ বাবে সাজু হৈ থাকিব লাগিব নতুন সিসমিক জ'ন ষষ্ঠত কেৱল ভাৰতেই নহয় নেপালো অন্তৰ্ভুক্ত হৈছে ভূগৰ্ভৰ টেকটনিক প্লেটৰ চাপৰ ফলত ভূমিকম্পৰ সৃষ্টি হয় হিমালয়ৰ ভাৰিয়া ইনষ্টিটিউটৰ সঞ্চালক তথা ভাৰতৰ নেশ্যনেল চেণ্টাৰ ফৰ চিছমলজিৰ প্ৰাক্তন সঞ্চালক বিনীত গেহলটে নতুন ভূকম্পীয় মানচিত্ৰখন প্ৰকাশ কৰিছে সিসমিক জ'ন পঞ্চমে হিমালয়ান বেল্টৰ সৈতে স্পৰ্শ কৰিছে দুটা মণ্ডলত বিভক্ত হৈ থকা ভূকম্পীয় জ'ন দুটাৰ উপৰি বৰ্তমান হিমালয়ান বেল্টত সিসমিক জ'ন ষষ্ঠ নতুনকৈ সংযুক্ত হৈছে টেকটনিক প্লেটৰ বিচ্যুতিয়ে মাজে সময়ে ভূগৰ্ভৰ স্থানৰ স্থিতি সলনি কৰি আহিছে দুটা শতিকা ধৰি হিমালয়ৰ তলত থকা টেকটনিক প্লেটৰ বিচ্যুতিৰ ঘটা নাই যদিও এই টেকটনিক প্লেটসমূহত চাপ সৃষ্টি হৈ আহিছে যাৰ ফলত দুখন টেকটনিক প্লেট বিভাজিত হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে যিটো মধ্য হিমালয়ৰ পৃষ্ঠভাগত আছে অৰ্থাৎ কোনো এখন চহৰ যদি সিসমিক জ'ন পঞ্চম আৰু ষষ্ঠ দুইটাতে পৰে আংশিকভাৱে তেনেহলে সেই চহৰখন বা অঞ্চলটোক স্বয়ংক্ৰিয়ভাৱে উচ্চ বিপজ্জনক অঞ্চলত ৰখা হ'ব সেই গৃহ নিৰ্মাণ বা যিকোনো আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত অভিযন্তাসকলক সতৰ্ক হ'বলৈ কোৱা হৈছে ভূমিকম্প প্ৰতিৰোধী ব্যৱস্থা অৱলম্বন কৰাটো অত্যন্ত জৰুৰী হিচাপে বিবেচিত হৈছে তেনেবোৰ অঞ্চলত উল্লেখ্য যে ভাৰতৰ 71% জনসংখ্যা সিসমিক জ'ন ষষ্ঠত বাস কৰি আছে উল্লেখ্য যে 200 বছৰৰ পাছত হিমালয়ৰ পৃষ্ঠভাগত পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছে ভূতাত্ত্বিক বৈশিষ্ট্য মাটিৰ শ্ৰেণী বিভাজন আৰু ঐতিহাসিক ক্ষতিৰ জৰিপে পোহৰলৈ আনিছে বহু তথ্য ভাৰতৰ এক চতুৰ্থাংশ অঞ্চলে এতিয়া ভূমিকম্পৰ প্ৰৱণ অঞ্চল হিচাপে চিহ্নিত হৈছে সক্ৰিয় মধ্যমীয়াৰ পৰা উচ্চ বিপজ্জনক অঞ্চলত পৰিছে ভাৰতৰ এক চতুৰ্থাংশ অঞ্চল যাৰ বাবে যিকোনো নিৰ্মাণ কাৰ্যৰ ক্ষেত্ৰত প্ৰয়োজনীয় সাৱধানতা অৱলম্বন কৰাটো জৰুৰী হিচাপে পৰিগণিত হৈছে Bureau Report, NETV.